এই মুহূর্তত আহি পৰিছে এটা বিগ ব্রেকিং নিউজ। ইতিমধ্যে উদ্ধার হয়েছে তিনিচুকীয়াৰ চকু চিকিৎসক ডাক্তর গৌরী শঙ্কর গগৈর বিরুদ্ধে যৌন নির্যাতনের অভিযোগ তুলি নিরুদ্দেশ হওয়া যুবতীগী। তিনিচুকীয়াৰ লক্ষ্মী পথৰ সম্বন্ধীয় এগৰাকী উদ্ধার হয়েছে যুবতীগী। উদ্ধারের পিছতে যুবতীগী সংবাদ মাধ্যমের আগত বিবরী কলে উক্ত দিনের সমগ্র ঘটনার কথা। আমার নিরাপত্তা নাইকিয়া হয়ে গেছে, এইটো কারণে মই এটোৱে কম যে স্যার যেতিয়া মানে স্যারে মোক এনেকে এনেকুৱা বেয়া ব্যবহার কৰিছে, বেয়া কাম কৰিছে, মোক চোলা ফালি বেয়া কাম কৰিবলৈ চেষ্টা কৰিছে, মই তারপর মানে পলায়ন কৰিছোঁ, বহুত কষ্টে পলায়ন কৰিছোঁ। কি জানি মই সেই দিনটোত থকা হলে স্যারের ওচর অলপ সময় আৰু যদি থকা হলে মোক কি জানি মাৰিও পেলালে হলে, মই বহুত কষ্টে মানে বাঁচি আহিলোঁ, সেইকাৰণে নাৰীৰ নিরাপত্তা লাগে। উল্লেখযোগ্য যে যোৱা 15 আগষ্টত ৰঙাগড়া পথত থকা ব্যক্তিগত চেম্বাৰত কৰ্মৰত যুৱতীগৰাকীক কোনো নথকাৰ সুযোগ বুজি যৌন নিৰ্যাতনৰ অপচেষ্টা চলাইছিল ডাক্তৰ গৌৰী শংকৰ গগৈ। 15 আগষ্ট দিনা ঋতু কঠালগুৰি গাঁৱৰ ছোৱালী বেবীমাই চাউৰকক তেখেতসকলৰ চেম্বাৰত মাতি পঠিয়াইছিল আৰু কৰ্মৰত অৱস্থাত ঘৰত আৰু বেলেগ মানুহ কোনো নথকাৰ অৱস্থাত ডক্টৰ গৌৰী শংকৰ গগৈয়ে যিখিনি অশালীন ব্যৱহাৰ কৰিলে, আৰু আমি জনামতে ছোৱালীজনী আমাক অভিযোগ দিয়া মতে ছোৱালীজনী গাৰ ধৰি এখন চুপাৰত বগৰাই লৈছিলে, গাৰ কাপোৰ ফালিলে আৰু ছোৱালীজনীয়ে কামুৰি মেলি এনেকুৱা ক'ৰবাত ডিঙিত কামুৰি থৈ আহিছে, কোনোমতে পলাই হাত সাৰিছে। এই ক্ষেত্ৰত আমি সদুমৰাণ ছাত্ৰন্তাই এটা কথাই কওঁ যে এগৰাকী ছোৱালীক তেখেতে ঘৰত কোনো নথকাৰ অৱস্থাত এটা সুযোগ লৈছে, যি মানসিকতা আচলতে তেখেতৰ হ'ব লাগিছিলে, তাৰ ডক্টৰ যিটো আচলতে মানসিকতা থাকিব লাগে, এই ডক্টৰ মানসিকতা তেখেতৰ ওচৰত নাই, আৰু যিটো যৌন নিৰ্যাতন এই ছোৱালীজনীৰ ওপৰত চলাব বিচাৰিছিলে বা চলালে, এই ক্ষেত্ৰত আমি সদুমৰাণ ছাত্ৰন্তাই এটা কথাই জনাওঁ যে অসমৰ স্বাস্থ্য বিভাগে, অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব লাগে, পুলিচ প্ৰশাসনে বিহিত ব্যৱস্থা লাগে, কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহিব লাগে, আৰু যিখন অসমৰ এই ডক্টৰ কাউন্সিল আচলতে যিখনে এই লাইচেন্স প্ৰদান কৰে, আৰু এই ডক্টৰজনৰ লাইচেন্সখন অতি শীঘ্ৰে বাতিল কৰিব লাগে, ৰিজেক্ট কৰিব লাগে, তাক আমি সদুমৰাণ ছাত্ৰন্তাই দাবী জনাইছোঁ। আৰু যিগৰাকী ছাত্ৰী আৰু যিগৰাকী আচলতে কৰ্মৰত বেবী মাই চাউৰক, এই ছোৱালীজনীয়ে প্ৰকৃতাৰ্থত ন্যায় পাব লাগে, আৰু যি পৰ্যন্ত ন্যায় নাপাব কিন্তু সেই সময়লৈকে কিন্তু মৰাণ ছাত্ৰন্তাই কেতিয়াও হাত সাৱনি নাথাকে, আৰু প্ৰশাসনক আমি আহ্বান জনাইছোঁ যাতে কতো খেলি মেলি নহয় আৰু শুদ্ধভাৱে ন্যায়ভাৱে ইয়াত বিচাৰ হ'ব লাগে, আৰু উপযুক্ত শাস্তি কিন্তু গৌৰী শংকৰ ডাঙৰীয়াক দিব লাগে। তিনিচুকীয়াৰ পৰা ৰূপু দাসৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।